আঠত্ৰিছ সংখ্যক দক্ষিণ তিনিচুকীয়া আঞ্চলিক ৰঙালী বিহু সন্মিলনৰ আয়োজন আঠত্ৰিছ সংখ্যক দক্ষিণ তিনিচুকীয়া আঞ্চলিক ৰঙালী বিহু সন্মিলনখন দুদিনীয়া কাৰ্যসূচীৰে স্থানীয় দক্ষিণ তিনিচুকীয়া আঞ্চলিক ৰংগমঞ্চত অনুষ্ঠিত কৰিবলৈ লোৱাৰ কথা উদযাপন সমিতিয়ে সংবাদমেলৰ জৰিয়তে সকলোকে অৱগত কৰে তেওঁলোকে জনায় যে অহা ইংৰাজী সাতাইছ আৰু আঠাইছ এপ্ৰিলত দুদিনীয়া কাৰ্যসূচীত অসম ভিত্তিত হুঁচৰি প্ৰতিযোগিতা বিহুৱতি প্ৰতিযোগিতা মৌ কৰি প্ৰতিযোগিতা চেং বিহু তথা বিভিন্ন প্ৰতিযোগিতাত অনুষ্ঠিত কৰিব বুলি সংবাদমেলত লগতে সাংস্কৃতিক সন্ধিয়াৰ মুখ্য আকৰ্ষণ বিহুৱা বিমান বৰুৱা আৰু চয়নিকা ভূঞা তেওঁলোকে সমূহ ৰাইজৰ লগতে প্ৰতিযোগী তথা প্ৰতিযোগী দলৰ উপস্থিতি সাদৰে কামনা কৰিছে তিনিচুকীয়াৰ পৰা অজয় শৰ্মাৰ ৰিপৰ্ট টাইম অৱ আছামী ৰাইজ তথা তিনিচুকীয়াবাসী ৰাইজ আমাৰ দক্ষিণ তিনিচুকীয়া আঞ্চলিক ৰঙালী বিহু সন্মিলনখনৰ তৰফৰ পৰা আমি অসমীয়া নৱবৰ্ষ তথা ৰঙালী বিহুৰ শুভেচ্ছা আৰু ওলগ জনালোঁ আমি আপোনালোকক জনালোঁ পাই সুখী হৈছোঁ যে আমাৰ দক্ষিণ তিনিচুকীয়া আঞ্চলিক ৰঙালী বিহু সন্মিলনখনে আঠত্ৰিছ বছৰত ভৰি দিছেহি সেই হেতুকে আমি অহা সাতাইছ আৰু আঠাইছ এপ্ৰিলত দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে স্থানীয় দক্ষিণ তিনিচুকীয়া আঞ্চলিক প্ৰেক্ষাগৃহত সন্মিলনখনি ধুমধামেৰে উদযাপন কৰিবলৈ লৈছোঁ এই দুদিনীয়া কাৰ্যসূচীত আপুনি আমি বিভিন্ন প্ৰতিযোগিতা অনুষ্ঠিত কৰিম আমাৰ মুখ্য আকৰ্ষণ হ'ব হুঁচৰি প্ৰতিযোগিতা হুঁচৰি প্ৰতিযোগিতাৰ এইবাৰ শ্ৰেষ্ঠ অঞ্চলী দলক আমি পয়সত্তৰ হাজাৰ টকা মাননী হিচাপে আগবঢ়াম লগতে দ্বিতীয় শ্ৰেষ্ঠ অঞ্চলী দলক পঁচিছ হাজাৰ টকা মাননী হিচাপে আগবঢ়াম ইয়াৰ উপৰিও আমি বিহু বিহু কুঁৱৰী তথা মৌ কুঁৱৰী প্ৰতিযোগিতা অনুষ্ঠিত কৰিম এই বিহুৱতী প্ৰতিযোগিতাৰ প্ৰথম পুৰস্কাৰ পঁচিছ হাজাৰ টকা আমি প্ৰদান কৰিম আৰু দ্বিতীয় পুৰস্কাৰ দহ হাজাৰ টকা প্ৰদান কৰিম মৌ পৰি প্ৰতিযোগিতাৰ প্ৰতিযোগী শ্ৰেষ্ঠ প্ৰতিযোগীয়ে দহ হাজাৰ টকা লাভ কৰিব ইয়াৰ উপৰিও জেং বিহু তথা বিহু নাচ প্ৰতিযোগিতা তেনেধৰণে ৰচনা প্ৰতিযোগিতা চিত্ৰাংকণ প্ৰতিযোগিতাৰ পৰা আদি কৰি বিভিন্ন প্ৰতিযোগিতা আমি ইয়াত অনুষ্ঠিত কৰিম সকলো প্ৰতিযোগিতা বিহুৰ লগত সংগতি ৰাখিয়েই ইয়াত অনুষ্ঠিত কৰা হ'ব ইয়াৰ উপৰিও আমি আমাৰ আঠাইছ তাৰিখৰ সন্ধিয়া আমাৰ সাংস্কৃতিক সন্ধিয়া অনুষ্ঠিত কৰে এই সাংস্কৃতিক সন্ধিয়াৰ মুখ্য আকৰ্ষণ হ'ব সকলোৱে পৰিচিত বিহুৰ লগত জড়িত এজন ব্যক্তি বিমান বৰুৱাদে লগতে নৱপ্ৰজন্মৰ শিল্পী চয়নিকা ৱ্যা